রাজ্যত বিজেপিতকৈ বাঢ়িল কংগ্ৰেছৰ ভোটৰ হাৰ। আমি হাৰি হাৰিও জিকিছোঁ, বিজেপি জিকি জিকি হাৰিছে। ৰাজ্যত কংগ্ৰেছে তিনিটা লোকসভা সমষ্টিত বিজয় সাব্যস্ত কৰিলেও ভোটৰ হাৰ বৃদ্ধি পালে বিৰোধী দলটোৰ। নিৰ্বাচন আয়োগৰ তথ্য দাঙি ধৰি এই কথা বুধবাৰে প্ৰকাশ কৰে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন কুমাৰ বৰাই। তেওঁৰ মতে বিজেপিৰ ভোটৰ হাৰ 37.43%, কংগ্ৰেছৰ ভোটৰ হাৰ 37.48%। ইয়াৰ জৰিয়তে ৰাজ্যৰ জনমতৰ সমান এটা অংশৰ মাজত বিৰোধীয়ে আস্থা আৰু বিশ্বাস অৰ্জন কৰিবলৈ সক্ষম হৈছে বুলিও দাবী প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ। কিন্তু আমি ভোটৰ যিটো পাৰ্চেণ্টেজ ইলেকশ্যন কমিশ্যনে যিটো প্ৰকাশ কৰিছে সেইটো মতে বিজেপিয়ে পাইছে 37.48%, 37.48% আৰু কংগ্ৰেছে পাইছে 37.43% পাইছে বিজেপিয়ে, 37.43%, আৰু কংগ্ৰেছে পাইছে 37.48%। অৰ্থাৎ ৰাজ্যখনৰ যিটো জনমত, এই জনমতৰ সমান এটা অংশ মাজত আমি বিৰোধীয়ে আস্থা আৰু বিশ্বাস বৃদ্ধি কৰিবৰ কাৰণে সক্ষম হৈছোঁ। অসমত লোকসভা নিৰ্বাচনৰ ভোটৰ যি বিন্যাস, তাৰ দ্বাৰা কংগ্ৰেছৰ ৰাজনৈতিক জয় হৈছে বুলি মন্তব্য কৰে ভূপেন কুমাৰ বৰাই। তেওঁৰ মতে কংগ্ৰেছ হাৰি হাৰিও জিকিছে, ইয়াৰ বিপৰীতে বিজেপি জিকি জিকি হাৰি গ'ল। কিন্তু অভাৰঅল যদি আপোনালোকে বিশ্লেষণ কৰে, গোটেই ৰাজ্যখনৰ ভোটৰ যিটো বিন্যাসটো যদি আপোনালোকে পৰ্যবেক্ষণ কৰে, দেখিব যে আমাৰ নৈতিক বিজয়, কংগ্ৰেছ দলৰ নৈতিক বিজয় আমাৰ হৈছে। আমি হাৰি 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 হাৰিও জিকিছোঁ আৰু বিজেপি জিকি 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 জিকিও হাৰিছে। ধুবুৰী লোকসভা সমষ্টিত দেশৰ ভিতৰতে দ্বিতীয় সৰ্বাধিক ভোটত জয়ী হোৱা ৰকিবুল হুছেইনৰ প্ৰসংগত আনি AIUDFৰ মুৰব্বী তথা ধুবুৰী সমষ্টিত পৰাজিত বদৰুদ্দিন আজমলৰ কথাও উল্লেখ কৰে ভূপেন কুমাৰ বৰাই। এই সন্দৰ্ভত প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ মন্তব্য, কংগ্ৰেছৰ ধৰ্মনিৰপেক্ষ হত্যাটোৰ প্ৰতি ভাবুকি কংগ্ৰেছেই আনিছিল। এই মহাপাপৰ প্ৰায়চিত্ৰ কৰিবলৈ যাওঁতে চকী এৰিব লগা পৰ্যায় হৈছিল। ৰকিবুল হুছেইন ডাঙৰীয়া 5 বাৰ MLA আছিলে, 3 বাৰ কেবিনেট মিনিষ্টাৰ আছিলে। প্ৰথমবাৰৰ কাৰণে দেশৰ ভিতৰত তৃতীয় সৰ্ববৃহৎ বিজয় ৰকিবুল হুছেইন ডাঙৰীয়াই সাব্যস্ত কৰিবলৈ সক্ষম হৈছে। এই বাৰ্তাটোৱে কি বুজাইছে? যে কংগ্ৰেছ দলৰ যিটো ধৰ্মনিৰপেক্ষ সত্তা, এই সত্তাটোৰ প্ৰতি আমি কংগ্ৰেছেই ভাবুকি আনিছিলোঁ যোৱা সময়ছোৱাত অসমত। কাৰণ আমি বিজেপিৰ দৰে সাম্প্ৰদায়িক শক্তি এটাৰ সৈতে যুঁজিবলৈ যাওঁতে আমি AIUDF নামৰ অন্য এটা সাম্প্ৰদায়িক শক্তিৰ সৈতে হাত মিলাই আমি কংগ্ৰেছৰ যিটো ধৰ্মনিৰপেক্ষ চেতনা, এই চেতনাত আমি স্বয়ং আঘাত কৰিছিলোঁ। আৰু সেইকাৰণে মই কৈছিলোঁ যে কংগ্ৰেছে মহাপাপ কৰিছিলে আৰু সেই মহাপাপৰ প্ৰায়চিত্ৰ মই কৰিম বুলি কৈছিলোঁ। আৰু প্ৰায়চিত্ৰ কৰিবলৈ যেতিয়া চেষ্টা চলাই আছিলোঁ তেতিয়া মই চকী এৰিবলগীয়া পৰ্যায়লৈকে উপনীত হৈছিলোঁ। আনকি অসমত মহাজোঁট ভাঙি দিয়াৰ পাছতো AICC নেতাৰ ঘৰত আজমল ডাঙৰীয়াক তেওঁৰ বৰ ঘৰত সোমোৱাই দিয়া হৈছিলে, চাহ খোৱাৰ ব্যৱস্থা কৰি দিয়া হৈছিলে। আমাৰ বহুতে ভাৰতজোৰা যাত্ৰাত আজমল ডাঙৰীয়াক খোজকঢ়াবৰ কাৰণে পৰিকল্পনা হৈছিলে। মই বাৰে বাৰে অসমৰ ৰাইজক ক'বলগীয়া হৈছিলে যে হয় মই থাকিম, নহয় আজমল থাকিব। আৰু আজমল ডাঙৰীয়াও কৈছিলে যে ভূপেন বৰা নাথাকে, ময়ে থাকিম। আনহাতে দিল্লীত ইণ্ডিয়া মহাজোঁটৰ চৰকাৰ হ'ব বুলি এতিয়াও আশাবাদী প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকী। এই সন্দৰ্ভত তেওঁ কংগ্ৰেছৰ নেতৃত্বক চিঠি লিখি জনাইছে বুলিও সদৰি কৰে ভূপেন কুমাৰ বৰাৰ মন্তব্য। যিকোনো ত্যাগৰ বিনিময়ত ইণ্ডিয়া মিত্ৰজোঁটৰ চৰকাৰ হ'ব লাগে, তাৰ বাবে দলে যিমান ত্যাগ কৰিব লাগে কৰক। দিল্লীত এতিয়াও আমি আশা কৰি আছোঁ যে ইণ্ডিয়া এলায়েন্সৰ চৰকাৰ হ'ব। আমি ইণ্ডিয়া এলায়েন্সৰ চৰকাৰ বিচাৰিছোঁ কাৰণ 30 লাখ ল'ৰা ছোৱালীক চাকৰি দিয়াৰ আমাৰ কমিটমেণ্ট আছে। আমি ইণ্ডিয়া এলায়েন্সৰ চৰকাৰ বিচাৰিছোঁ কাৰণ প্ৰতিগৰাকী মহিলাই বছৰত 1 লাখ টকা দিম বুলি আমাৰ কমিটমেণ্ট আছে। মই আমাৰ কেন্দ্ৰীয় নেতৃত্বকো চিঠি লিখি জনাইছোঁ
যে যিকোনো ত্যাগৰ বিনিময়ত ইণ্ডিয়া এলায়েন্সৰ চৰকাৰ আমি দিল্লীত চাব বিচাৰোঁ। তাৰ কাৰণে আমাৰ দলে যিমান ত্যাগ কৰিব লাগে, আগতে বহুত ত্যাগ কৰিছে, কংগ্ৰেছ দলে যিকোনো ত্যাগৰ বিনিময়ত দিল্লীত আমি ইণ্ডিয়া এলায়েন্সৰ চৰকাৰ বিচাৰিছোঁ। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট,